যোৰহাটৰ ৰাজপথত শনিবাৰে পুৱা দেখা পোৱা গ'ল মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক অকলে অকলে পুৱা প্ৰাতঃভ্ৰমণ কৰি আছে আৰু আমিও লগ পালোঁ। লগ পাই কেইটামান কথা জানিব বিচাৰিছোঁ যে আজি কিমান কিলোমিটাৰ খোজ কাঢ়িছে? 6 কিলোমিটাৰ হ'ব আৰু, আপোনালোকক এৰিলে আৰু 300 মিটাৰ আছে, 6 কিলোমিটাৰ কমপ্লিট কৰি দিম। মানে কিবা অনুষ্ঠানৰ কাৰণে আহিছে? একচুৱেলি আজি এটা মোৰ সৰু পথাৰত অনুষ্ঠান আছে, এটা গোলাঘাটত অনুষ্ঠান আছে, মোৰ ৱাইফ আইমিৰ শ্বুটিং চলি আছিলে ইয়াতে যোৰহাটত, সেইকাৰণে মই আহিলোঁ। কালি আছিলোঁ তেজপুৰত, তেজপুৰৰ পৰা যোৰহাটলৈ আহিলোঁ, এতিয়া মই সৰু পথাৰলৈ গুচি যাম। আৰু এটা কথা সোধোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই ব্যয় সংকোচনৰ বাবে হওক বা এটা নতুন তেওঁ সিদ্ধান্ত লৈছে, তেখেতে সিদ্ধান্ত লৈছে যে মন্ত্ৰীসকল বা তেখেত নিজেও যেতিয়া কোনো ভ্ৰমণত যাব সকলোখিনি ব্যয় তেওঁ নিজে পৰিশোধ কৰিব বুলি কৈছে, আপোনালোকেও কৰিব লাগিব বুলি কৈছে, এতিয়া আমি গম পাইছোঁ। আচলতে অলৰেডি আৰম্ভ কৰিছোঁ, আজিৰ পৰা মই 20 দিনমানৰ আগতে বিশ্বনাথ চাৰিআলিলৈকে গৈছিলোঁ। বিশ্বনাথ চাৰিআলিত দুপৰীয়া মই চাকৃতচত ভাত খাইছিলোঁ আৰু আমি যেতিয়া 30-40 জন মানুহ আছিলোঁ, মোৰ লগত পাৰ্টিৰো কেইজনমান কাৰ্যকৰ্তা আছিলে, মই 10,000 টকা তাতো দি আহিছিলোঁ। যোৱাকালি মই আমাৰ হেৰিৰ পৰা আহিলোঁ, আমি তেজপুৰৰ পৰা আহিলোঁ, তেজপুৰতো আমি ভাত খাইছোঁ যিহেতু 8,000 টকা তাত দি আহিছোঁ। আমাক চৰকাৰৰ ফালৰ পৰা 1 নে 2,000 মই একজেক্টলি নাজানো, আমাৰ এলাউন্সো বঢ়াই দিছে, গতিকে যাতে আমি নিজে পইচাকেইটা দি দিওঁ, গতিকে অলৰেডি আৰম্ভ কৰিছোঁ। আজিও যোৰহাট চাকৃত হাউচৰ যি বিল আছে যি খাইছোঁ, কালি মই খোৱা নাই বাৰু, তথাপিতো ৰাতিপুৱা যি খাম থকাৰ খৰচ মই দি গুচি যাম। আৰু এটা কথা সোধোঁ যে ইতিমধ্যে এটা বিতৰ্ক চলি আছে যে বহুকেইগৰাকী কংগ্ৰেছৰ নেতা আপোনালোকৰ দললৈ বিজেপিলৈ আগমন ঘটিব বুলি, এটা চৰ্চা সৰব চৰ্চা চলি আছে, সদায় থাকেই সদায় থাকেই। আমাৰ একচুৱেলি সমস্যা আছে অলপ, কাৰণ আমাৰ AGP UPPL আৰু BJPৰ মিত্ৰজোঁট আছে, আমাৰ মিত্ৰজোঁটৰ 82জন MLA বৰ্তমান আছেই, গতিকে আমাৰ MLAবিলাকেও খুব ভাল কাম কৰি আছে। হয়তো আমাৰ কেন্দ্ৰীয় নেতৃত্বই সিদ্ধান্ত লয় 5% 10% MLA চেঞ্জ কৰে, কিন্তু মেক্সিমাম MLA ভালেই কাম কৰি আছে, গতিকে আমি ক'ত কাক আনিম? কংগ্ৰেছৰ পৰা এতিয়া যিখিনি আহিব লগা আছে, আমাৰ কৰ্মী পৰ্যায়ৰ মানুহ আমিতো আনি আছোঁ, কৰ্মী পৰ্যায়ৰ মানুহ আনি আছোঁ, পৰহিও SEMSৰ বহুত ব্যক্তিয়ে BJP দলত যোগদান কৰিছে, কিন্তু লিডাৰ আনিবলৈ আমাৰ তাত জাগা নাই। এইকেইদিন যেনেকৈ ভূপেন বৰা ডাঙৰীয়াই হুলস্থুল কৰি কৈ আছে যে অমুক জইন কৰিব তমুক জইন কৰিব, আমাৰটোতো লাম্বা লিষ্ট আছে, তেওঁ কৈছে SES অফিচাৰে জইন কৰিব, আমাৰ তাততো SES অফিচাৰৰ বা অন্য প্ৰশাসনিক প্ৰথম পৰ্যায়ৰ বিষয়াৰ লিষ্ট আছে, গতিকে মই 10-15জনৰ লাম্বা লিষ্ট আছে, কিন্তু টিকট ক'ৰ পৰা দিম আমি? তেওঁলোককো সকলোকে টিকটে লাগে, তেওঁলোকে MLA হৈ ৰাইজক সেৱা কৰিব খোজে, কিন্তু আমাৰ হাতত মই 100% কৈছোঁ লাম্বা লিষ্ট আছে এনেকুৱা ডাঙৰ ডাঙৰ অফিচাৰৰ, ডাঙৰ ডাঙৰ কংগ্ৰেছী নেতাৰ, কিন্তু সমষ্টি অসুবিধাৰ কাৰণেহে আমি তেওঁলোকক ল'ব পৰা নাই। কিন্তু অলপ তৃণমূল পৰ্যায়ৰ নেতাটো কংগ্ৰেছত ইতিমধ্যে নাই, সংখ্যালঘু অঞ্চল বাদ দি নাই, আৰু যিখিনি আছে সেইখিনিও অলপ দিনৰ ভিতৰত আমাৰ দলত যোগদান কৰি দিব। ৰাণা গোস্বামীৰ কথা কিছু সময়ত ওলাই থাকে যোৰহাটৰ প্ৰাক্তন বিধায়ক, মোৰ আইডিয়া নাই, মই নাজানো। আৰু এটা কথা সোধোঁ যে আপুনি যিহেতু উজনি অসমলৈ আহি থাকে, প্ৰায় আহি থাকে, নিশ্চয় দেখা পাইছে চাৰিআলিৰ যিটো ৰাষ্ট্ৰীয় ঘাইপথ যি যোৰহাটৰ পৰা জাজি, আৰু তাত বৃহৎ কেলেংকাৰী সংঘটিত হোৱাৰ তথ্যও পোহৰলৈ আহিছে, চৰকাৰৰ তৰফৰ পৰা কিবা প্ৰেছাৰ? মই নাজানো কেলেংকাৰী যদি কিবা আছে নাজানো, কিন্তু ৰাস্তাটো যাতে সোনকালে হ'ব লাগে তাৰ কাৰণে মই আগৰ DC কেইবাবাৰো কথাও পাতিছিলোঁ, কিন্তু এতিয়া ৰাস্তাটো পূৰ্ণগতিত কাম চলি আছে, মই ভাবোঁ এই বছৰতে কাম শেষ হ'ব। ধন্যবাদ জনাইছোঁ। আৰু আমি দেখুৱালোঁ যে মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়া এই মুহূৰ্তত আমি দেখুৱাইছোঁ যে যোৰহাটৰ ৰাজপথত ফুটপাথেৰে পদপথেৰে এনেধৰণে প্ৰাতঃ ভ্ৰমণ কৰি আছে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ কথা তেখেতে আমাৰ আগত ক'লে। বিশেষকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে যি পদক্ষেপ গ্ৰহণ কৰিছে যে মন্ত্ৰীসকলে বা মুখ্যমন্ত্ৰীগৰাকীয়ে নিজেও যেতিয়া কোনো ভ্ৰমণ কৰিব, ভ্ৰমণৰ সময় যি ব্যয় হ'ব সেই ব্যয়খিনি তেওঁলোকে নিজে পৰিশোধ কৰিব লাগিব, নিজে পৰিশোধ কৰিব আৰু তাৰ পাছত তেওঁলোকৰ সেই বিল যেতিয়া দিব তাৰ পৰা তেওঁলোকে পুনৰাই চৰকাৰৰ পৰা সেই ধনখিনি আদায় ল'ব পাৰিব। আৰু পীযুষ হাজৰিকা ডাঙৰীয়াও সেই কথা ইতিমধ্যে আমাক অৱগত কৰিছে যে যোৰহাট জিলা আৱৰ্ত ভ্ৰমণত আজি যি তেওঁ কালি আছে, তেওঁৰ যি থকা খোৱাৰ যি ব্যয়, সেই সকলোখিনি বিল ইয়াতে তেওঁ পৰিশোধ কৰি যাব বুলি আমাক জানিবলৈ দিছে।